ইতিমধ্যে তেওঁলোকৰ মাজত এলায়েন্স আছে, তেওঁলোকে একেলগে লগ লাগি MLA খেলিছে, MLA জিকিছে, তাৰপিছত ৰাজ্যসভাৰ MP জিকিছে, আৰু অৱশ্যাম্বীভাৱে কোকৰাঝাৰ সমষ্টি EPL-ৰ দাবীদাৰ, আৰু এইটো সম্ভাৱনাই যথেষ্ট আছে। কিন্তু ইয়াত এটা প্লাছ হ'ব পাৰে যে হয়তো বিজেপি ফালৰ পৰা তেওঁলোকে EPPL-ক দিব, কিন্তু পদুম ফুলৰ চিহ্নত হয়তো ভোটটো হ'ব পাৰে, এইটো এটা সম্ভাৱনা হোৱাৰ আছে। আৰু দ্বিতীয়তে BPF অলৰেডি বিজেপিৰ লগত এলায়েন্সত আছে, কিন্তু হয়তো শেষ পৰ্যায়ত BPF বা AIDF-ৰ এটা এলায়েন্স হ'ব পাৰে, এইটো পলিচি খাতিৰত। কাৰণ কোকৰাঝাৰ সমষ্টিৰ নম্বৰৰ ভাগটো কেনেকুৱা ধৰণৰ ডিভিজন হ'ব এইটোৰ ওপৰত নিৰ্ভৰ কৰিছে ভৱিষ্যতৰ কোকৰাঝাৰ ইলেকশ্যনটো। আৰু ইয়াৰ কাৰণে আপুনি চাব, ওপৰৰ পৰা তললৈকে কিছুমান নামধাৰী অগ্ৰণী নেতাই হওক, কিছুমান আমাৰ জনগোষ্ঠীয় নেতাই হওক, আৰু তেনেকুৱা যিবিলাক পাৰ্টি আছে, ইভেন হয়তো তৃণমূলৰ থাকিব পাৰে, এই ধৰণৰ এটা এক্সাৰচাইজ ইয়াত হৈ আছে, হৈ থাকিব আৰু ভৱিষ্যতেও হ'ব। কিন্তু মই আপোনালোকে এটা কথাই নিশ্চিত কৰোঁ যে কোকৰাঝাৰ সমষ্টি ৰাইজৰ কাৰণে, যেনেকুৱা বড়োসকলৰ কাৰণে এইটো এটা জীৱন মৰণৰ কথা, যে তেওঁলোকে ভাবে বড়োলেণ্ডৰ একমাত্ৰ কথাই হ'ল কোকৰাঝাৰ। একেধৰণে আমাৰ ইয়াৰ বাকী যিসকল ভোটাৰ আছে, তেওঁলোকেও ভাবে যে যদি কোকৰাঝাৰ সমষ্টি কালি হাৰিব লাগে, তেতিয়াহ'লে তেওঁলোকৰ ভৱিষ্যত কোনো কাৰণে সুৰক্ষিত নহয়। আৰু যিহেতু বিগত দুটা লোকসভা নিৰ্বাচনত আমি, আমাক ৰাইজে কেন্দ্ৰ হিচাপে জয়যুক্ত কৰিছিল, আমি এইবাৰো আশা কৰোঁ যে কোকৰাঝাৰ সমষ্টিত এইবাৰ যোনে যিয়ে পলিচি নকৰিলেই, এইবাৰ নৱশৰণীয়া পক্ষত ভোট হয়তো 60% ভোট হোৱাৰ সম্ভাৱনা আছে। এই কথাটো মই আপোনালোকক আগতীয়াকৈ কৈ থ'লোঁ আৰু এইটো প্ৰেক্টিকেলি হৈ যাব। চাওক, ইয়াৰ বেলেগ ইছ্যু বুলি ক'লে মানুহে এটা কথাই ভাবে যে ইয়াত যদিহে শান্তি থাকে, ইয়াত যদিহে ৰাইজৰ চে থাকে, তেতিয়াহ'লে একমাত্ৰ MP জৰিয়তে হ'ব পাৰে, বেলেগ কথা একো নাই। গতিকে সেইকাৰণে আপুনি যদি বড়ো মিনিং কৰে, সেইটো এটা হ'ব পাৰে। তেতিয়া তেনে নহয় যদি আপুনি গণতান্ত্ৰিকভাৱে কয় যে গণতান্ত্ৰিক শক্তিৰ জয়, সেইটোও ক'ব পাৰে। কিন্তু এইটো ঠিক যে নৱসৈন্যাক ইয়াত গণতান্ত্ৰিকভাৱে যিসকল লোকে ভাৰতৰ সংবিধান শ্ৰদ্ধা কৰে, ভাৰতৰ ব্যৱস্থাটোক মানি লয়, তেওঁলোকে কিন্তু নৱসৈন্যাকে বিচাৰে যে তেওঁ ইয়াত কেন্দিডেট হওক, তেওঁ ইয়াৰ MP হওক। অসমত আমি ধুবুৰী, কোকৰাঝাৰ, মংগলদৈ, তেজপুৰ আৰু ডিফুৰ পৰা, আৰু বিকল্প হিচাপে গুৱাহাটী থাকিব পাৰে, য'ত য'ত আমাৰ ভোট পোৱাৰ সম্ভাৱনা আছে, জিকাৰ সম্ভাৱনা, সেই হিচাপতে আমি কেলকুলেশ্যনটো কৰিছোঁ। অসমৰ 14টা সমষ্টিত আমি কেতিয়াও ইলেকশ্যন দেখিলোঁ, কাৰণ আমি য'ত ভোট পাম, য'ত জিকাৰ সম্ভাৱনা, তাতে খেলিম। এই হিচাপত 5টা, আৰু ট'টেল আমি অসমৰ যদি 4টা হয়, তেতিয়াহ'লে বাকী নৰ্থ ইষ্টৰ বাকী 6টা থাকিব, আপোনাৰ ছিকিমৰ পৰা আৰম্ভ কৰি অৰুণাচললৈকে সকলো ৰাজ্যতে আমাৰ প্ৰস্তুতি চলি আছে। আউট অফ 25 আমি 10টা সমষ্টিত প্ৰায় টাৰ্গেট কৰি ইয়াত প্ৰস্তুতি চলাই আছোঁ, আৰু একেধৰণে বাকী 90 seat যাতে আমি ৰেষ্ট অফ ইণ্ডিয়াৰ বাকী প্ৰদেশবিলাকত, মধ্যপ্ৰদেশ, মহাৰাষ্ট্ৰৰ পৰা আৰম্ভ কৰি কাশ্মীৰলৈকে, ৰাজস্থান, আপোনাৰ উৰিষ্যা, বেংগলৰ পৰা একেবাৰে ঝাৰখণ্ডলৈকে, এই ধৰণৰ প্ৰস্তুতি চলি আছে। আৰু এলায়েন্সত আমি প্ৰায় 150 সমষ্টি ইলেকশ্যন খেলাৰ প্ৰস্তুতি চলি আছে। কোকৰাঝাৰ ৰাইজে ইয়াত BJP, EPPL কোন কি আছে নাছে, সেইটো আমাৰ ৰাইজে বিবেচনা কৰে। আপোনাৰ আমাৰ ৰাইজে এইটো কথাই ভাবে যে নৱসেনা ইয়াত ইলেকশ্যন খেলিব লাগে, জিকিব লাগে, আৰু যদি কোকৰাঝাৰত কোনো এনেকুৱা ধৰণৰ আৰু পুৰণা যিটো পৰিস্থিতি, এইটো যে ঘূৰি নাহে, সেইটোহে ৰাইজে নিশ্চিত হোৱাটো বিচাৰে। ইয়াত বাকী কোন পাৰ্টি কিমান কি আছে নাছে, এইটো ৰাইজে কিন্তু বিবেচনা নকৰে। তে মই ভাবোঁ ইয়াত যিমান যি বেলেগে চেষ্টা কৰিলেও কোকৰাঝাৰ সমষ্টি নৱসেনা থকালৈকে, ৰাইজৰ পক্ষত থকালৈকে, তেওঁলোকে কিন্তু নৱসেনাক বা ৰাইজক পৰাস্ত কৰিব পৰা কণ্ডিশ্যন নাথাকিব। চাওক, এইবাৰ ইলেকশ্যনটো অলপ বেলেগ ধৰণৰ হোৱাৰ সম্ভাৱনা আছে, যে কিছুমানে একদম লাগি আছে NDA-ক হৰাৰ কাৰণে। আমিও কৈছোঁ যে আজিৰ দিনত NDA-ক সঁচাকৈ হৰাটো জৰুৰী, কাৰণ মোদীজীৰ প্ৰথম পৰ্যায়ত যিটো তেওঁৰ এটা হেৰি আছিলে, ছেকেণ্ড পৰ্যায়ত এইটো NDA গভৰ্মেণ্টটো প্ৰায় অলপ স্বৈৰাচৰ নিচিনা হৈছে, ছিষ্টেমটো তেওঁলোকে নিজৰ হাতত ল'বলৈ চাইছে। আমাৰ যিমান CBI-ৰ পৰা আৰম্ভ কৰি, কেগৰ পৰা আৰম্ভ কৰি, যিমান সংস্থা, ইলেকশ্যন কমিশ্যনৰ পৰা আৰম্ভ কৰি যিমান সংস্থাবিলাক আছে, ইভেন তেওঁলোকে কোৰ্টবিলাককো কণ্ট্ৰল কৰাৰ কাৰণে এটা চেষ্টা চলাইছে। তাৰ লগতে ইয়াত মূল্যবৃদ্ধি চৰম পৰ্যায় পাইছে, ইয়াত ইনকাম বুলিবলৈ একেবাৰে নোহোৱা হৈছে, ইয়াত ৰোজগাৰ বুলি ক'লে, মানে নিযুক্তি বুলি ক'লে প্ৰায় নোহোৱাৰ নিচিনা হৈছে। ইয়াত যি 2-4 নিযুক্তি দি আছে, আমাৰ আগৰ যিবিলাক খালী পদ আছিলে সেইবিলাক দি আছে, নতুনকৈ তেওঁলোকে পদ চাকৰি সৃষ্টি কৰিব পৰা নাই। গতিকে এই সম্পৰ্ক এই মুহূৰ্তত সঁচাকৈ NDA-ক ভাষণৰ পৰা অব্যাহতি দিয়াটো সকলো বিচাৰে, যে আমিও ভাবোঁ এইটো ক্ষেত্ৰত আমিও আগবাঢ়ি থাকিম। সেই হিচাপে যদি কোনো পাৰ্টি সহায় কৰে, নিশ্চিত আমি সহায় লোৱাত আমাৰ অসুবিধা একো নাই, কাৰণ আমি কৈছোঁৱে ইণ্ডিয়াত যোগ হোৱাৰ কথা এতিয়াও অহা নাই, ইণ্ডিয়াত যোগ হোৱাৰ কথা অহা নাই। কিন্তু ইণ্ডিয়াৰ যিসকল শক্তি আছে, তেওঁলোকেও জানে যে তেওঁলোকে অকলে NDA-ক পৰাস্ত কৰিব নোৱাৰে,
এনেকুৱা ধৰণৰ তৃতীয় শক্তিৰ দৰকাৰ আছে। তৃতীয় শক্তি হিচাপে আমি নিশ্চিতভাৱে থাকিম, আমাক যদি সহায় কৰে হয়তো তেওঁলোকেও সহায় সহায় কৰে। আমি কৈছোঁ যে আমি আমাৰ 5টা সমষ্টিত বা 4টা সমষ্টিত যদি আমাৰ কেণ্ডিডেটক কালি ইণ্ডিয়াই সহায় কৰে, আদাৰ যিবিলাক 9টা সমষ্টি থাকিব সেই 9টা সমষ্টিত তেওঁলোকৰ জিকাৰ সম্ভাৱনা বাঢ়িব। কাৰণ নৱহৰণীয়া বুলি ক'লে কেৱল হিয়াৰণ বুলি কেৱল কোকৰাঝাৰ এইটো কথা নহয়, সমগ্ৰ অসমত যিহেতু আমাৰ চি এটা আছে বা আজি অসমৰ ৰাইজেও বিচাৰে যে এটা সঠিক ডিৰেকশ্যন আহিব লাগে, সেই ডিৰেকশ্যনত আমি কাম কৰা আমাৰ আপত্তি একো নাই।